নমস্কার বন্ধু বান্ধবী সকল, পোনপ্রথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জানাইছো আৰু বন্ধু সকল লৈ আহিছো আপোনালোকৰ বিশেষ অনুৰোধৰ এক ক্লাছ, আৰু হেয়া হৈছে ইংৰাজী গ্ৰামাৰ। বহুকেইজনে মোক অনুৰোধ জনাই আছিলে যে ইংৰাজী গ্ৰামাৰৰ ক্লাছ লাগে, আৰু বন্ধু সকল মই আপোনালোকৰ মাজলৈ মোৰ দাদাস্বৰূপ বন্ধু এজনে আগবঢ়োৱা এটা ক্লাছ লৈ আহিছো। আপোনালোকে সকলোৱে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, কেনেকুৱা পায় তেওঁৰ ক্লাছটো আপোনালোকে সকলোৱে জনাব যে ইমদাদুল দাৰ ক্লাছটো আপোনালোকৰ কেনেকুৱা লাগিছে। যদি ভাল লাগে তেতিয়াহ'লে তেখেতৰ ক্লাছ পুনৰ আপোনালোকৰ মাজলৈ মই লৈ আহিম। গতিকে আজিৰ এই ভিডিঅ'টো অন্ততঃ আপোনালোকে সকলোৱে শেষলৈকে চাওক, কেনেকুৱা পায় অন্ততঃ সেই বস্তুখিনি সকলোৱে জনাওক, প্ৰতিজনেই কমেণ্ট কৰক, আৰু আপোনালোকৰ কমেণ্টৰ ওপৰত নিৰ্ভৰ কৰি কিনে অনাগত দিনসমূহত দাদাৰ পৰা আপোনালোকলৈ ক্লাছ মই আগবঢ়াম। গতিকে যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকে লাইক আৰু কমেণ্ট কৰিব। আৰু পাৰ্ট অফ স্পীচৰ ক্লাছ আৰম্ভ কৰিম। যে পাৰ্ট অফ স্পীচ মানে হ'ল কি? পদ। যে পাৰ্ট অফ স্পীচ পদ কি? পাৰ্ট অফ স্পীচ পদ কি বা কাক বোলে? যে পাৰ্ট অফ স্পীচ পদ কি বা কাক বোলে? যে পাৰ্ট অফ স্পীচ মানে হ'ল কি? পদ। যে পদ কি বা কাক বোলে? যে বাক্যত ব্যৱহাৰ হোৱা প্ৰতিটো ৱৰ্ড শব্দকে পাৰ্ট অফ স্পীচ পদ বোলে। যে পাৰ্ট অফ স্পীচ, পাৰ্ট অফ স্পীচ আঠ প্ৰকাৰৰ, আঠ প্ৰকাৰৰ আঠ প্ৰকাৰৰ এক নম্বৰতে নাউন। নাউন মানে হ'ল কি? বিশেষ্য পদ। দুই নম্বৰতে প্ৰনাউন। প্ৰনাউন মানে হ'ল সৰ্বনাম পদ। নাউন প্ৰনাউন এডজেক্টিভ, এডজেক্টিভ মানে হ'ল বিশেষণ পদ। বিশেষণ চাৰি নম্বৰতে ভাৰ্ব। ভাৰ্ব মানে হ'ল ক্ৰিয়াপদ। পাঁচ নম্বৰতে এডভাৰ্ব। এডভাৰ্ব মানে হ'ল ক্ৰিয়া বিশেষণ। ক্ৰিয়া বিশেষণ ছয় নম্বৰতে প্ৰিপজিচন। প্ৰিপজিচন মানে হ'ল অব্যয় পদ। পাৰ্ট অফ স্পীচ কেই প্ৰকাৰৰ? ইংৰাজীত আঠ প্ৰকাৰৰ। কি কি? যে নাউন বিশেষ্য পদ, প্ৰনাউন সৰ্বনাম পদ, এডজেক্টিভ বিশেষণ পদ, ভাৰ্ব ক্ৰিয়াপদ, এডভাৰ্ব ক্ৰিয়া বিশেষণ, প্ৰিপজিচন অব্যয়, কনজাংচন যোজক অব্যয় আৰু ইণ্টাৰজেকশ্যন ভাৱবদ্ধক অব্যয়। বুজিছে না? এতিয়া আমি সংজ্ঞাবিলাক দি যাম কাক বোলে। নাউন বিশেষ্য পদ কি? নাউন বিশেষ্য পদ কি? যে নাউন বিশেষ্য পদ হ'ল কি? যে যি পদে কোনো বস্তুৰ নাম বুজায় বা নাম বুজোৱা পদকেই নাউন বিশেষ্য পদ বোলে। যি পদে কোনো বস্তুৰ নাম বুজায়, কোনো বস্তুৰ নাম বুজায় নাম বুজায় তাকে নাউন বিশেষ্য পদ বোলে।
যে আমি গম পালোঁ যে নাউন বিশেষ্য পদ কি, যে যি পদে কোনো বস্তুৰ নাম বুজায় তাকে নাউন বিশেষ্য পদ বোলে, বা নাম বুজোৱা পদকে নাউন বিশেষ্য পদ বোলে। যেনে যেনে ডেট ইজ এন এপুল, এই বাক্যটোত কাৰ নাম বুজোৱা হৈছে? আপেলৰ। গতিকে এপুলটো হ'ল ইয়াত নাউন বিশেষ্য পদ। গতিকে আমি বুজি পালোঁ নাউন বিশেষ্য পদ মানে কি, যে যি পদে কোনো বস্তুৰ নাম বুজায় তাকে নাউন বিশেষ্য পদ বোলে। যেনে ডেট ইজ এন এপুল, এই বাক্যটোত কাৰ নাম বুজোৱা হৈছে? আপেলৰ নাম। গতিকে ইয়াত আপেলটো হ'ল নাউন বিশেষ্য পদ। তাৰপিছত আমি দুই নম্বৰটো যাম। এইবাৰ নাউনৰ পিছত আহিল প্ৰনাউন। নাউনৰ পিছত আহিল প্ৰনাউন। যে প্ৰনাউন মানে কি, প্ৰনাউন সৰ্বনাম পদ কি, সৰ্বনাম পদ কি, যে সৰ্বনাম পদ হ'ল কি, যে নাউন বিশেষ্য পদৰ সলনি ব্যৱহাৰ হোৱা পদক প্ৰনাউন সৰ্বনাম পদ বোলে। প্ৰনাউন মানে হ'ল কি, যে সৰ্বনাম পদ কাক বোলে, নাউন বিশেষ্য পদৰ সলনি ব্যৱহাৰ হোৱা পদক প্ৰনাউন সৰ্বনাম পদ বোলে। যেনে ৰাহুল ইজ এ গুড বয়, ৰাহুল এজন ভাল ল'ৰা, ওপৰৰ বাক্যটোত কাৰ নাম বুজোৱা হৈছে? ৰাহুল। গতিকে ৰাহুলটো হ'ল ইয়াত নাউন বিশেষ্য পদ। যে দ্বিতীয় বাক্যটোত ৰাহুলৰ সলনি আমি কি ব্যৱহাৰ কৰিছোঁ, যে সি, গতিকে সিটোৱে হ'ল প্ৰনাউন সৰ্বনাম পদ। গতিকে ল'ৰা হ'লে প্ৰনাউন হিচাপে আমি সি ব্যৱহাৰ কৰোঁ আৰু ছোৱালী হ'লে সি। গতিকে ইয়াত সিটো হ'ল প্ৰনাউন সৰ্বনাম পদ, এডজেক্টিভ, এডজেক্টিভ মানে হ'ল বিশেষণ পদ, বিশেষণ পদ কি, সে এডজেক্টিভ মানে হ'ল কি, যি পদে নাউন বিশেষ্য আৰু প্ৰনাউন সৰ্বনাম পদৰ দোষ গুণ অৱস্থা পৰিমাণ আদি বুজায় তাকে কি বুলি কোৱা হয়, এডজেক্টিভ বিশেষণ পদ বুলি কোৱা হয়। যে আমি গম পালোঁ এডজেক্টিভ বিশেষণ পদ কি, যে যি পদে নাউন বিশেষ্য আৰু প্ৰনাউন সৰ্বনাম পদৰ দোষ গুণ পৰিমাণ অৱস্থা আকৃতি বুজায় তাকে এডজেক্টিভ বিশেষণ পদ বোলে। যেনে শিলা ইজ এন ইণ্টেলিজেণ্ট গাৰ্ল, শিলা এজনী বুধিয়ক ছোৱালী। ইয়াত শিলা কেনেকুৱা ছোৱালী, ইয়াত নাউনটো হ'ল কি, শিলা। কাৰ নাম বুজোৱা হৈছে বাক্যটোত? শিলা। শিলা কেনেকুৱা ছোৱালী, যে শিলা বুধিয়ক ছোৱালী। গতিকে ইয়াত এডজেক্টিভ হ'ল ইণ্টেলিজেণ্ট। এডজেক্টিভ বুজি পালোঁ, যে যি পদে নাউন বিশেষ্য আৰু প্ৰনাউন সৰ্বনাম পদৰ দোষ গুণ পৰিমাণ অৱস্থা আকৃতি আদি বুজায় তাকে এডজেক্টিভ বিশেষণ পদ বোলে। যেনে শিলা ইজ এন ইণ্টেলিজেণ্ট গাৰ্ল, শিলা এজনী বুধিয়ক ছোৱালী। ইয়াত শিলা হ'ল নাউন। গতিকে শিলা কেনেকুৱা গুণৰ, যে শিলা বুধিয়ক। গতিকে ইয়াত বুধিয়কটো হ'ল এডজেক্টিভ বিশেষণ। তাৰপিছত আমি যাম ভাৰ্ব। ভাৰ্ব মানে হ'ল ক্ৰিয়া, ক্ৰিয়াপদ। যে ভাৰ্ব ক্ৰিয়াপদ কি, যে যি পদে কাম কৰা হোৱা বা নোহোৱা বুজায় তাকে ভাৰ্ব ক্ৰিয়াপদ বোলে। যি পদে কাম কৰা হোৱা বা নোহোৱা বুজায় তাকে ভাৰ্ব ক্ৰিয়াপদ বোলে। যেনে আই ৰিড, মই পঢ়োঁ। ইয়াত মোৰ কামটো হ'ল কি, ৰিড। ৰিড মানে কি, পঢ়া। যে মোৰ কামটো হ'ল পঢ়া, গতিকে ইয়াত ৰিডটো হ'ল এটা ভাৰ্ব। এতিয়া এই ভাৰ্বক আৰু কি কৰা হৈছে, যে এইটো দি থাকে কিন্তু পৰীক্ষাত বহুবাৰ আহিছে, যে ভাৰ্ববোৰ বহুবাৰ আহিছে কিন্তু, যে অবজেক্ট থকা আৰু নথকাক লৈ ভাৰ্বক দুটা ভাগত ভাগ কৰা হৈছে। সেই ভাগ দুটা হ'ল ট্ৰেঞ্জিটিভ ভাৰ্ব
আৰু ইনট্ৰেনজিটিভ ভার্ব এটো কিন্তু মোষ্ট ইম্পৰ্টেন্ট আহি থাকে অবজেক্ট থকা আৰু নথকাক লৈ ভার্বক দুটা ভাগত ভাগ কৰা হৈছে ভাগ দুটা হল ট্ৰেনজিটিভ ভার্ব মানে সকৰ্মক ক্ৰিয়া আৰু ইনট্ৰেনজিটিভ ভার্ব মানে হল অকৰ্মক ক্ৰিয়া তা ট্ৰেনজিটিভ ভার্ব মানে কি যে সকৰ্মক ক্ৰিয়া হল কি যে যিটো ভার্বৰ অবজেক্ট থাকে যিটো ভার্বৰ তাৰ মানে অবজেক্ট থাকে বা অবজেক্ট আছে তাক কোৱা হয় ট্ৰেনজিটিভ ভার্ব তাক কি বুলি কোৱা হয় ট্ৰেনজিটিভ ভার্ব বুলি কোৱা হয় আৰু যিটো ভার্বৰ কি নাই অবজেক্ট নাই তাৰে অবজেক্টলেছ সেন্টেন্স অবজেক্টলেছ সেন্টেন্স তেনেকুৱা ভার্বক কি বুলি কোৱা হয় ইনট্ৰেনজিটিভ ভার্ব বুলি কোৱা হয় যেনে কিন্তু পৰীক্ষাত বহুবাৰ আহিছে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট কিন্তু মোষ্ট ইম্পৰ্টেণ্ট যেনে মই ট্ৰেনজিটিভ ভার্ব এটা কি সেইটো দি আছোঁ আই ক্ৰাই মই কান্দো মই কি কান্দো মই কান্দো মই কি কান্দো এতিয়া অবজেক্ট আছে নেকি এটা ছাবজেক্ট আছে আৰু এটা মেইন ভার্ব আছে দে এতিয়া অবজেক্ট নাই গতিকে অবজেক্টলেছ সেন্টেন্সক কি বুলি কোৱা হয় যেনে হি ৰিডছ তেওঁ পঢ়ে তেওঁ কি পঢ়ে অবজেক্ট নাই গতিকে এনেকুৱা অবজেক্টলেছ সেন্টেন্সক কি বুলি কোৱা হয় ইনট্ৰেনজিটিভ ভার্ব বুলি কোৱা হয় অবজেক্টলেছ সেন্টেন্সক ইনট্ৰেনজিটিভ ভার্ব বুলি কোৱা হয় যদি ইয়াতে আমি হি ৰিডছ এ বুক তেওঁ এখন কিতাপ পঢ়ে তেওঁ কি পঢ়ে তেওঁ এখন কিতাপ পঢ়ে দে এ বুক এতে অবজেক্ট আছে ইয়াতে যে এ বুকটো হ'ল কি অবজেক্ট গতিকে এই ভার্বটোৰ ইয়াত অবজেক্ট আছে গতিকে এইটো হ'ব কি ট্ৰেনজিটিভ ভার্ব কিন্তু যদি আমি ইয়াতে এ বুকটো নোহোৱা কৰি দিওঁ হি ৰিডছ তেওঁ পঢ়ে এইটো কি হ'ব ইনট্ৰেনজিটিভ গতিকে আমি বুজি পালোঁ ট্ৰেনজিটিভ মানে হ'ল যে যিটো ভার্বৰ অবজেক্ট থাকে তাক কোৱা হয় ট্ৰেনজিটিভ ভার্ব আৰু যিটো ভার্বৰ অবজেক্ট নাথাকে মানে অবজেক্ট নাই তাক কি বুলি কোৱা হয় ইনট্ৰেনজিটিভ ভার্ব বুলি কোৱা হয় এইটো 2012ৰ টেট পৰীক্ষা দি হান্টাৰ কিল দে টাইগাৰ কিলড এ টাইগাৰ এই বাক্যটোতো অবজেক্ট আছে যে চিকাৰীজনে কি মাৰিছিল এটা বাঘ মাৰিছিল কি মাৰিছিল এটা বাঘ মাৰিছিল গতিকে ইয়াত এ টাইগাৰটো হ'ল অবজেক্ট গতিকে এইটো কি ভার্ব হ'ব ট্ৰেনজিটিভ ভার্ব তাৰমানে ভার্বটো এটা অবজেক্ট আছে হা কি আছে এ টাইগাৰ গতিকে এইটো হ'ব ট্ৰেনজিটিভ ভার্ব আৰু ইনট্ৰেনজিটিভ মানে হ'ল যিটো ভার্বৰ অবজেক্ট নাথাকে তাকে ইনট্ৰেনজিটিভ ভার্ব বুলি কোৱা হয় গতিকে এইটোৱে হ'ল ভার্ব পাঁচ নম্বৰতে হ'ল এডভার্ব ট্ৰেনজিটিভ ইনট্ৰেনজিটিভ এইটো কিন্তু ইম্পৰ্টেণ্ট বাৰত আছিল অঁ আহিব এটা একদম ইম্পৰ্টেণ্ট যে এডভার্ব মানে হ'ল কেনেকৈ ফাউণ্ড ফাইন আউট দ্য ট্ৰেনজিটিভ এণ্ড ইনট্ৰেনজিটিভ ভার্ব অফ দ্য ফলোয়িং চেণ্টেঞ্চেছ এডভার্ব মানে হ'ল ক্ৰিয়া বিশেষণ এডভার্ব মানে হ'ল ক্ৰিয়া বিশেষণ পদ কি যে এডভার্ব মানে হ'ল কি ক্ৰিয়া বিশেষণ যে ক্ৰিয়া বিশেষণ হ'ল কি যি পদে ভার্ব ক্ৰিয়াপদৰ দো গুণ অৱস্থা পৰিমাণ আদি বুজায় তাকে এডভার্ব ক্ৰিয়া বিশেষণ বুলি কোৱা হয় এডভার্ব মানে হ'ল কি যি পদে ভার্ব ক্ৰিয়াপদৰ দো গুণ অৱস্থা পৰিমাণ আদি বুজায় তাকে এডভার্ব ক্ৰিয়া বিশেষণ পদ বোলে যেনে দ্য ওল্ড মেন ওয়াক্স ভেরি স্লোলি দি ওল্ড মেন ওয়াক্স ভেরি স্লোলি যে বুড়া মানুষজনে বড় লাহে লাহে খোজ কাড়ে যে এই বাক্যটো দি ওল্ড মেন এইটো হল নাউন বিশেষ্য পদ যে কার নাম বুঝা হয়েছে বাক্যটোত যে বুড়া মানুষজন যে তেওঁৰ কামটো হল কি খোজ কঢ়া তেওঁৰ কামটো হল কি ভার্ব ক্রিয়াপদ হল ওয়াক্স খোজ কঢ়া তেওঁৰ খোজ কঢ়াটোৰ এটা কি আছে বিশেষ গুণ আছে তেওঁ কেনেদৰে খোজ কাঢ়ে তেওঁ লাহে লাহে খোজ কাঢ়ে কেনেদৰে খোজ কাঢ়ে
লাহে লাহে তেওর খোজ কাড়াতুর গুণটো হল কেনেকুৱা যে লাহে লাহে খোজ কাড়ে গটিকে ইয়াত স্লোলি টু হল এডভার্ব ক্রিয়া বিশেষণ এডভার্ব তে এই বাক্যটো স্লোলি হল এডভার্ব ক্রিয়া প্রিপজিশন প্রিপজিশন মানে হল অব্যয় পদ অব্যয় পদ কি সে প্রিপজিশন অব্যয় পদ হল দুটা বেলেগ বেলেগ বস্তু সে প্রিপজিশন অব্যয় পদে দুটা বেলেগ বেলেগ দুটা বেলেগ বেলেগ পদৰ মাজত সম্বন্ধ দেখুৱায় সে প্রিপজিশন যে ডি বুকটো এটা সম্পূৰ্ণ বেলেগ বস্তু আৰু ডি টেবুলটো এটা বেলেগ বস্তু যে এই দুয়োটা বস্তুৰ মাজত এটা সম্বন্ধ এটা ৰিলেচন দেখুৱাইছে সেইটো হল অন অনটো গতিকে ডি বুক আৰু ডি টেবুল দুয়োটা বেলেগ বেলেগ বস্তু কিন্তু এই দুয়োটা বেলেগ বেলেগ বস্তুৰ মাজত সম্বন্ধ দেখুৱাইছে কিহে অনে এনেকুৱা প্ৰিপজিচন ইংৰাজীত বহুত আছে অন এট উইথ বাই ফৰ চিন্স উইথিন বহুত আছে গতিকে ইয়াৰ ব্যৱহাৰবিলাক যদি আমি জানো প্ৰিপজিচনৰ ক্ষেত্ৰতো আমি আগবাঢ়িব পাৰিম গতিকে ইয়াত অনটো হ'ল প্ৰিপজিচন অব্যয় পদ কনজাংচন মানে হ'ল যজক অব্যয় যজক অব্যয় কি যে যজক অব্যয় হ'ল কি যে যি পদে দুটা বা তাতকৈ অধিক ৱৰ্ড মানে শব্দ নাইবা দুটা বা তাতকৈ অধিক চেণ্টেন্সক সংযোগ কৰে বা লগ কৰে তাকে কি বুলি কোৱা হয় কনজাংচন যজক অব্যয় বুলি কোৱা হয় যে যি পদে এটা বা তাতকৈ অধিক ৱৰ্ড মানে শব্দ নাইবা এটা বা তাতকৈ অধিক চেণ্টেন্স মানে বাক্যক সংযোগ কৰে বা লগ কৰে তাকে কনজাংচন যজক অব্যয় বোলে যেনে যেনে হৰি এন আই অলৱেজ গো টু স্কুল হি ইজ পৰ বাট হেপি চেচা ইয়াতে প্ৰথম বাক্যটো হ'ল হৰি এন আই হৰি এন আই অলৱেজ গ' টু স্কুল হৰি আৰু মই সদায় স্কুললৈ যাওঁ ইয়াত যদি আমি চাওঁ হৰি আৰু আই মই এই দুয়োটা কিহে সংযোগ কৰিছে এনটোৱে গতিকে ইয়াত এনটোৱে হ'ল কনজাংচন আৰু দ্বিতীয় বাক্যটোত যদি আমি ইয়াতে এনালাইচিছ কৰোঁ ইয়াতে দুটা বাক্য পাম আমি হি ইজ প'ৰ হি ইজ হেপি কিন্তু এই দুয়োটা বাক্যক কিহে সংযোগ কৰিছে বাটটোৱে গতিকে ইয়াত বাটটো হ'ল কনজাংচন যজক অব্যয় গতিকে হি ইজ প'ৰ বাট হেপি তেওঁ দুখীয়া কিন্তু সুখী নিশ্চয় আমি বুজি পালোঁ গতিকে ইয়াত দুটা বাক্য আছে হি ইজ প'ৰ বাট হেপি যদি আমি এনালাইচিছ কৰোঁ দুটা বাক্য পাম হি ইজ প'ৰ হি ইজ হেপি কিন্তু এই দুয়োটা বাক্য কিহে সংযোগ কৰিছে বাটটোৱে গতিকে ইয়াত বাটটো হ'ল কনজাংচন যজক অব্যয় ঠিক তেনেদৰে প্ৰথম বাক্যটোত এনটো হ'ল কনজাংচন যজক অব্যয় ইয়াত হৰি আৰু মোক সংযোগ কৰিছে বা লগ কৰিছে কিহে এনটোৱে গতিকে ইয়াত এনটো হ'ল কনজাংচন যজক অব্যয় তাৰপিছত আহিল ইণ্টাৰজেকচন এই যা টেটত আছিল এটা নট অনলি বাট অলছো দিছিল নট অনলি বাট অলছো কেৱল নহয় কিন্তু নাইডাৰ্ণৰ নাইডাৰ্ণৰ মানে দুটাৰ যদি এটাও নহয় নাইডাৰ্ণৰ আইডাৰৰ মানে দুটাৰ এটা হ'লে আইডাৰৰ নট অনলি বাট অলছো কেৱল নহয় কিন্তু এনেকুৱা গতিকে এই ব্যৱহাৰখিনি মই দি দিম বাৰু যে ইণ্টাৰজেকচন মানে হ'ল কি যে যি পদে মনৰ ভয় কেতিয়াবা আমাৰ মনত ভয় ঘৃণা শংকা ইচ্ছা আকাংক্ষা আমাৰ মনত কেতিয়াবা প্ৰকাশ পায় গতিকে তেনেকুৱা কি বুলি কোৱা হয় ইণ্টাৰজেকচন ভাৱবৰ্ধক অব্যয় বুলি কোৱা হয় যেনে অ' গড হে ভগৱান আমাক ৰক্ষা কৰা আমি কি মনত ভয় ভাৱ জন্মিছে ধৰি ল
এনে ভগবানৰ আমি নাম নলওঁ, কিন্তু যেতিয়ে ভূমিকম্প যেতিয়া ঘূৰ্ণি বতাহ এইবিলাক আহিব তেতিয়া আমি কি ভগৱানৰ নাম এশবাৰ মান লওঁ, অ' গড ছেভ আছ, হে ভগৱান আমাক ৰক্ষা কৰা, মানে ভয়তে ওলে যায়। গতিকে এইবিলাকে হ'ল কি ইণ্টাৰজেকশ্যন ভাৱবদ্ধ কব্যয়।